নমস্কাৰ জয় জগন্নাথ টাইম ক্লাছ আপোন মানুহ স্বাগত বেষ্ট ষ্টুডেণ্ট আজি আমি এই ভিডিঅ' ডিছকচন কৰা বিৰ চাবৰকৰ যোনটো কি আপোনাৰ ইণ্ডিয়ান পলিটিকা থট্ৰ ক'ৰ পেপাৰ অঁ নাই তাৰ আমি ডিছকচন কৰিব পূৰা ডিটেইলছ ভাৱে চৰ্ট এছকচন কৰিব ঠিক অঁ যোনকে আপোনাৰ চি পি ডি হ'ল কিমিষ্টাৰ এগজাম হ'ব বহুত বহুত হেল্পফুল কৰিব আপোনাৰ এগজামৰে ঠিক অঁ ত' স্টার্ট করা হ্যাঁ কই দিয়ে আপনার দেখিপারি আমার প্লে লিষ্টে অন্য গুড়ি ভিডিও লিষ্ট দেখছি ঠিক আছে না আপনার দেখিপার প্লে লিষ্ট আপনার যদি মধ্যে ঠিক আছে করে ভিডিও সবসক্রাইব করে না সবসক্রাইব করে দেখা বীর সাবরকর ঠিক আছে সাবরকর ফুল নাম ক ବି ଡି ସାବରକର ଲୋକ କହୁଛନ୍ତି ବିନାୟକ ଦାମୋଦର ସାବରକର ନା ବି ଡି ସାବରକର ଆମେ ସର୍ଟରେ କହୁଛନ୍ତି ତ ପୁରା ନାମ ହେଲା କ'ଣ ନା ବିନାୟକ ଦାମୋଦର ସାବରକର ଠିକ ଅଛି ଦେଖ ଦେଖୁଛି କେବେ ଜନ୍ମଗ୍ରହଣ ଥିଲେ ନା ଅଠରଶହ ତେୟାଅଶୀ ମସିହାରେ ମେ ଠିକ୍ ଅଛି ମେ କହୁଛି ନା ଅଠେଇଶ ତାରିଖରେ ସେ ଜନ୍ମଗଣ ଥିଲା କୋଡ଼ିଏ ନାସିକର ମହାରାଷ୍ଟ୍ରରେ ଠିକ୍ ଅଛି ନାସିକର ମହାରାଷ୍ଟ୍ରରେ ଗୋଟିଏ ହିନ୍ଦୁ ପରିବାରରେ ସେ ଜନ୍ମଗ୍ରହଣ କରିଥିଲେ ঠিক অঁ ছা মানে ছটিন আচ্ছা পিলা দিনু মহাভাৰত ৰামায়ণ এনে বহুত গুড়ি হিন্দু নাই আমাৰ সংস্কৃতি কলচৰ বিষয়ে বহুত জ্ঞান সেই আৰণ কৰিলে ঠিক অঁ দেখ আ দেখোন সেই হোৱা যে কওঁ যে নেচনাষ্টিক বহুত গুড়ি নেচনাষ্ট মূলক দেখি বহুত থাকে গোটেই ৰিভলনাৰী নাই যদি আমাৰ ভগৱানে সুভাষ চন্দ্ৰ বোছ সেই গোটেই ৰিভলনাৰী

না লাহার দয়াল মাদনলাল দিঙ্গার মানে এসবকর সংস্পর্শে আসি সে কম হচ্ছে রিভেলুশনারি যোগ দিয়ে হ্যাঁ সেই সময় কম হয়েছিল না ইংল্যান্ডে সে বহু গুণ প্রোটেস্ট করলে আন্দোলন করতে হ্যাঁ নাই বহু গুর লগাই নাই এসব অগ্নি সংযোগ করলে তো এসব কম হচ্ছে না ইংল্যান্ড সে করলে ঠিক আছে আন্দোলন জোরদার ইংরেজ সেই সময় কম না ফ্রি ইন্ডিয়া সোসাইটি নামক অনুষ্ঠান গঠন করে ইংল্যান্ডে ঠিক হচ্ছে সেসব গঠন করি কিন্তু ইংল্যান্ড জোরদার আন্দোলন তো সেই সময় অর্থাৎ উনিশশো দশ মসহার কথা তাকে করা ঠিক আছে করি ইন্ডিয়া আনা গোটে মানে গোটে বন্দী হিসাবে গোটে ডেঞ্জর বন্দী হিসাবে গোটে ভারতকে আনা হাই সেই টাইমে কোম হা যে কোনো এসেপিমর ঠিক আছে ফ্রাঞ্চ ভেহকাল অর্থাৎ কম হচ্ছে কম হচ্ছে মানে

ठिक अनि बन्दी सो बहुतमय बन्दी रहेछ ठिक अहिले देख आउँछ त अठ सैँतिस सरी उस सैँतिस मसहार रिलिज गराइला मुक्त गराइला ठिक अहिले मुक्त होलाप उस सैँतिस मसहार कि डेमोक्रटिक स्वराज पर्टी डेमोक्रेटिक स्वराज पर्टी सइन गरितृत्व गरिटा बाल गङ्गाधर तुलक

চাৰি ঠিক আছে ইণ্ডিয়ান ৱাৰ অফ ইণ্ডিপেণ্ডেন্সৰে লেখা এইট ঠিক অঁ আকৌ আপোনাৰ লিখি লৈ হিষ্ট্ৰি অফ শিখ ঠিক অঁ আভিনৱ ভাৰত হাঁ লাইফ অফ মাজিন্ হিন্দু ৰাষ্ট্ৰ দৰ্শন ঠিক অঁ ইক' অফ ইক' ফ্ৰম আণ্ডামান হিন্দুত্ব মনে ৰখিব বহুত বহু ইম্পৰ্টেণ্ট তাৰ পুস্তক ঠিক আছে আপোনাৰ এইটো মনে ৰখিব পেলাই মানে অভিনৱ ভাৰত চোচাইটি কে গঠন কৰা উনৈছশ চাৰিৰে ঠিক আছে অভিনৱ ভাৰত চোচাইটাৰ উনৈছশ চাৰি মচহাৰে গঠন কৰাহে ঠিক অঁ মন সবি পুস্ত ক'লা দেখ নেক্সট হ'ব সেই কৈছে ন সবৰক ফেমছ কম্পিউটাৰ ডেভলপিং কনচেপ্ট অফ হিন্দুত্ব হিন্দু ৰাষ্ট্ৰ নাই নাই সবুৰে তেওঁ ক'লা ন হিন্দু আৰু হিন্দু ৰাষ্ট্ৰ উপেৰে জোৰ দেই হিন্দু মানুহ হি সবুৰে অধিক বুলি মানে ৰাষ্ট্ৰৰে হিন্দু ৰাষ্ট্ৰ বুলি কৈ ভাৰতবৰ্ষ হ'লে এই চবুকো কনচেপ্ট কৰি ভাৰতক একজুট কৰিব বা একতা আনিব চেঞ্চ দিলে ঠিক তেনেকুৱা হিন্দুত্ব সৰ্বপ্ৰথম বা প্ৰথমৰ লাইন হি ৰখু তাক বুজি পাৰিল হিন্দুত্ব ক' হ'ল কম্প্ৰহাইম চি ফেমিলাৰ আইডিয়া আপু হিন্দুজিম তো হিন্দুত্বা কে আছে হিন্দুজিম ৰো আছে বুলি কোৱা যায় বুজি পাৰিলে দেখ তাৰ হিন্দুত্ব ক' বা হিন্দুজিম ক' দেখ হিন্দুজিম কৈছোঁ কঞ্চন ই

মেটেৰিয়া এতিয়া যে ক'ব না হিন্দুজেমিডা মেটেৰিয়া সেই সময়ত ক' হ'ব মেচিষ্টাৰ এসপেক্ট কৰিব কনচৰ ন হিন্দু আমন নেচন বাউণ্ড বাৰী এ কমন কলচৰ হিষ্ট্ৰি লাঙুৱেজ আছে হিন্দুজিম ক'ৰ অঁ গোটেই হ'ল কলচৰ নহয় নাই গোটেই ফেষ্টিভা গোটেই লাঙুৱেজ গোটেই ৰিলিজন নহয় নাই গোটেই হিষ্ট্ৰি সব আমাক গোটেই স্পেচিয়েলিটি দলগা ৰিলিজন ঠাৰ নাই সেইটো আমি হিন্দু জিমি কৈছিলে যে ছাবাৰিকৰ ঠিক ত'লে হিন্দু কি

తి హిందూ కారణం ఇంపలయడ్ కిందూ నట్లీ అ స్ప్రిరిచువల్ రిలీజస్ ఎక్స్పెరియన్స్ టీ హిందూ మన కవల గే స్పిరిచువల్ రిలీజస్ నైర్తి కన హిందూ కిందూ కేవల గంట స్పిరిచువల్ రలిజిస్ నై నై హిందూ ఆవు బాల్సో ఓే అఫ్ లైఫ్ టీ

ন হিন্দুত্বু ঠিক আমাৰ যে অঁ আইডিয়া কওঁ হিন্দুত্ব হিন্দুত্ব কওঁ স্বৰাজ লিংক কৰিলে কে বিৰিাৱৰকৰ যে হিন্দুত্বৰাজ সৈতে লিংক কৰিলে আমাৰ হিন্দু ৰাষ্ট্ৰ হ'ল ক' স্বৰাজ আমাৰ স্বৰাজৰ কম হ'ব ন হিন্দু ৰাষ্ট্ৰৰে চলিব ঠিক আছে দেখোন আইডিয়া আপোন হিন্দুত্ব হিন্দুত্বৰ আইডিয়া ক' থাকে আমি দেখুৱা নহ'লে বিৰিাৱৰকৰ ক'ত নে হিন্দুত্ব আকৌ কওঁ হিন্দু আৰ হিন্দু মানে হ'লে গোটেই কম্যুনিটি এণ্ড মাইনোৰিটনে বিডি সাৱৰকৰ ক'লে গোটেই হিন্দু মানে হ'ব গোটেই নেচ বা হিন্দুত্ব হ'ব গোটেই নেছ নেচন ঠিক আছে আৰু অন্য়ে কওঁতে নে হিন্দু হ'ব গোটেই কম্যুনিটি গোটেই মাইনৰিটি অলপ ক'ত কিন্তু সেই কওঁ ক'লে পৰৱৰ্তী সময়তে ই ক্লেৰিটি পাৰিব বা ক্লাৰেটি থ্ৰী থ্ৰী কাৰেটৰিছৰে বা ক'ত ন তিনি গুণৰে সেই কৰি দৰ্শাই দিলে কেমি কেতিয়া কেৰিটৰিয়াল ইণ্টাইটি নহয় নেকি বা অৰ্থাৎ কওঁ ৰাষ্ট্ৰ হিন্দু কথা কওঁ টেৰিটৰিয় ইণ্টাইটি অৰ্থাৎ ৰাষ্ট্ৰ বুলি সেই কৈছে কেমি হিন্দু ইট এটাচ টু দি জোগ্ৰাফিকা ৰীন ঠিক হিন্দু কথা কৈছে গোটেই জোগ্ৰাফিকা ৰিজন যোন কওঁ সিন্ধু ৰিভৰ আছে নহয় নাই আমাৰ সিন্ধু ৰিভৰ কওঁ সময়েৰে হিন্দু হৈছি অঁ হিন্দু হিন্দু টো নাই হিন্দুটাই ক'ৰবাত বিস্তৃত হৈছিল সিন্ধু ৰীৰ টু ব্ৰহ্মপুত্ৰ আৰু হিমালয় টু কেপ কভৰিং ঠিক হ'ল এপৰ্যন্ত আমাৰ বিস্তাৰ লাভ কৰিছে বুলি কোৱা হৈছিল তাৰ ছাগে হিন্দুত্বু এতিয়া গোটেই জিঅ্ৰাফিকা এৰিয়া ভাৱেৰে সিহঁতি ঠিক আছে এটা হ'ল প্ৰথম তাৰ পইণ্ট ঠিক আছে চেকেণ্ড পইণ্ট লাখটো ৰেচিয়া ইণ্টাইটি ৰেচিগা ইণ্টাইটি এটা জাতিৰে ঠিক জাতি ভাৱ সিচ্ন কেমি দেখ হিন্দু অঁ ইন হেৰি ইণ্ট বডৰহুড ব্লড এণ্ড ৰেচ নহয় নাই আমাৰ ব্লড আমাৰ ৰেচ গোটেই অলগা নহয় নাই হিন্দু মানৰ বুলি কৈছে অলপমান ঠাৰ অন্য়াতি ঠাৰ হিন্দু মানে ক'ম ব্লড ৰেষ্ট আমাৰ হ'লে স্পেচিয়ালিটি নাই নাই ক'তো দেখোন ক'ৰ হিমালয় আলিটিউড আচলতে আমাৰ যোগ্ৰাফিক এৰিয়া অঁ তাক আমি ক'ম আম ঠাই আমাৰ অলগা হ'ব বুলি কৈছে ৱাইজাই টি বুজি পাৰিলে আমাৰ হ'লে সপ্তাহ সিন্ধু নহয় হিষ্টৰিকা এগিষ্টাঞ্চ নাই নাই আমাৰ সব জোগ্ৰাফিকেল এৰিয়া সেইটো আমাৰ ৰেচিয়েল ডিছক্ৰিপন পিছে যোন আমাৰ কিছু ন গোৰা আমাৰ ক'ত জৰ্মানী চাইনা ইথপিয়া নাই নাই হ'ব আফ্ৰিকা নাই নাই ৱেষ্টাৰ্ণ কণ্ট্ৰি নাই আমাৰ সমস্ত কিছু অলগা কৰু আমাৰ ৰং হ'ল ৰূপ হ' ভাষা হ' নাই সমস্ত কিছু অলগা কৰু নাই নাই যোন আমি যোগাৰ হিমলয় ৰিজিয়নটো আছোঁ নাই নাই দেখ এই হ'লে ৰেচিয়ালে কওঁ কলচৰাল ইণ্টাইটিং নাই নাই এটা সামৰি বুজি পাৰ তিনি নম্বৰ আছিল হিন্দু মানে ক'ম হ'ল প্ৰাউড অফ হিন্দু কলচৰ নহয় নাই চিভিলাইজেচন মেনিফেষ্ট' নহয় কমন এট্ৰিষ্ট নহয় নে লিটেৰেচি কমন ৰিচু এণ্ড ফেষ্টিভা এই চব কম হ'ল আমাৰ সমস্ত অলগা কৰুচোন আমাৰ খাদ্যপেয় নহয় আমাৰ ধৰ্ম নাই নাই আমাৰ ক'ৰবাত ফেষ্টিভা আমাৰ লাঙুৱেজ নাই নাই আমাৰ বিশ্বাস নাই নাই আমাৰ চিভিলাইজেচন সবুঠি কম হ'ল আমাৰ সমস্ত অলগা কৰোঁ বা অ ধর্ম ঠিক অলগা করছে কোটা কুকু খ্রীষ্টিয়ান আসলিম এমন এম আমার হিন্দু ধর্ম গোটে অলগা নাই তো এসব তার ব্যবহৃত করতে হিন্দু অর্থাৎ হিন্দুকে সে তিন ক্যারেক্ট্রিস্টে মানি ঠিক আছে দেখ আইডিয়া কিন্তু দেখো না হিন্দু হিন্দু আইডিয়া কোটি ন্যাসনাজম হিন্দু নেশনটা ন্যাশনটা কোটি হিন্দু ন্যাসনাালিজম কিন্তু আমার ভারতীয় কম হচ্ছে ন্যাশনাজম নাই আমেরিকা মানে এই চব ক'ম গোটেই ভাতৃত্বভাৱে প্ৰস্তুত যেতিয়া ক' হ'ব ন হিন্দু হ'ব গোটেই নেচনাৰিজিম নাই নাই যেতিয়া আমাৰ ভাৰতীয় বুলি ক'ব হিন্দুত্ব বলি আমি বা হিন্দু তাৰ নেও বুজিলাক দেখ আছিলে জয়ন জম আৰিয়ন শিখ নাই হ'ল ব্ৰহ্ম সমাজ এই চব ক'ম গোটেই ৰিকগনাইজ হিন্দু নাই নাই এই চবেই সময়ে হ'ব গোটেই গোটেই পাৰ্টৰ অফ হিন্দু বুলি সেইবোৰ কৈছে কি ব্ৰিট আবাৰ কৈছে এই চব গোটেই গোটেই পাৰ্ট অফ হিন্দু ঠিক আছে আছে ফেবর কমেছিল দেখ ইন্টার কাস্ট ম্যারেজ সে প্রমোট করলে না হিন্দু পাওয়ার সে অধিক জোর দেু মান হিন্দু পাওয়ার কু সে সব প্রথমে ঠিক আছে সে সবাই হিন্দু রাষ্ট্র হি জানুলে হ্যাঁ নাই আর অপ কাস্ট যে আমার সমাজ না বহুত বহু জাতি সেসব সে মানিক কাস্ট সিষ্টমে বিরোধ করুলে ঠিক আছে যে আমাৰ যে অতি হিন্দু নাই নাই বৈদিক আ কথা সেই কৈছিলে যে এইচবোৰ এই চব আণ্ট আ বৰ্তমান কিছু ফৰক নাই কাই কোনপাই না আমাৰ যুঁজ ভাৰতবৰ্ষ হ'ব ক'ৰবাত ফাদৰলাণ্ড আমাৰ পৱিত্ৰ ভূমি নাই নাই এই যে ভূমি এই যে আমাৰ ভাৰতবৰ্ষেঞ্জ হৈ আমাৰ ধৰ্মটা আমাৰ আনচেণ্ট আমাৰ বৰ্তমান ভিতৰত কাই ফৰক ৰব নাই নাই হলি প্লেছ সবুৰে এটা হ'ল পবিত্ৰ ত' সেই পুৰতন আধুনিক মাজেৰে কিছু তফাত ना ये बुझे ना देख आ हिंदू से सांस्कृट और हिंदी को ना नहीं हिंदू और सांस्कृट को नाशनाल लांगुएज से प्रमाण करते केवल गोटे ही लांगुएज हो ना नहीं आर कह सी प्रेसीडेट आड्रेस दे हिंदू महासभा महासभार उत से अहमदाबाद से प्रेसिडेट होते हिंदू महासभार ना नहीं भाषण देते हिंदू स्पेशलिस्ट प्लेस হিন্দু কওঁ প্লেছ অফ হিন্দু হোলিলেণ্ড আমাৰ ভাৰতবৰ্ষ হিন্দুত্ব পবিত্ৰ ভূমি বুলি সেই কৈছিলে আ হিন্দু নেচনাজম যে অপ'জ বাই হ্যুমান নট অপ'ড বাই ঠিক অঁ নে ৰখ কেৱল হিন্দু মান কেৱল হিন্দু হিন্দু হ'ব দে কেৱল হিন্দু মানুহ কওঁ অন্য় জাতিপ্ৰতি বা অন্য় ধৰ্মপ্ৰতিমধ্য বা কেৱল ক্ষতি পঞ্চায় নাই এইটো সি চুবিলাক বুজি পাল ভাৰতবৰ্ষ যিয়ে হ'ল সেই কওঁ হিন্দুত্ব গোটেই নেচনালিজম ফিলিংলা ভাৱ ভাৱনা আছে বুলি সেই কৈছিলে এই বুঝিপার্লে মনে রাখে পালা মানে এটা মনে রাখব সি হিন্দুত্ব কেবরে কেলা উনিশশো তেইশ মসহে সে যেতবে জেলে সে সময় দেখি হিন্দুত্ব ঠিক আছে দেখ আছে দেখ হিন্দু পাওয়ার ন্যাশনালিজম ইন ইন ডিসিপ্লিন ফেভার ফেভর প্রোসাইডিং গোল অফ রিলাইজিং ইউনিভার্স হিন্দুত্ব যে ন্যাশনালিজম ফিল্ম আসুচি আর গোল অফ রিলাইজ ইউনিভি ঠিক আছে আমরা কিনা প্রমোট করছি এটা কে অন্য় অন্য় কা অপ্ৰ কৰি সৰ্ব ভাৰত বা সৰ্ববিশ্বু প্ৰমোট কৰি গোটেই হিন্দুত্ব নে যি কওঁ সাৰা বিশ্বৰে যি চিহ্ পাৰিবি বুজি পাৰিলে সেই অপজয় কওঁ প্ৰিন্সিপাল অফ নন ভাইলেন্স বুজি পাৰিলে না অপজ প্ৰিন্সিপাল অফ নন ভাইলে কল্লা কাণকি না কেৱল আমি কওঁ গান্ধী এমিছে নন ভাইলে অপযোগ কৰোঁতে গান্ধীজী মতে পঢ়ো নেকি অধিক সময়ত নহয় আকৌ যি বিধি সাৱৰকৰ নাই ভাৱ দেখি গান্ধীজী ক' হ'ব লাগে গান্ধীজি কিন্তু না প্রসান হয়ে বা ইনফ্লুয়েস হয়ে কিন্তু আক নন ভাইলে না আক বহুত এক্সটিমেট বুঝি না বহু এক্সটিমেট ছে না যেমনি আমার সুভাষচন্দ্র বোস বলে নাই নাই তখন গান্ধীজি সে কেবল পড়ু বুঝি না তো এসব লা আমার বিটিশ আব্র বিষয়ে নাই না কত দেখ এমসিউ দেখ পিলে মানে কেৱল এম চিকিউৰে কাম চলিব নেকি বুজি কনচেপ্ট সৈতে এম চিকু মতে পঢ়িব পাৰিব কাইজামে তোমাৰ কনচেপ্ট হি বহুত বহুত ইম্পৰ্টেণ্ট বুজি পেলা দেখ বি টি সাৱৰকৰ ৱাজ বৰ্ণ বি টি সাৱৰকৰ কেৱল জন্ম কৰিলে কমেণ্ড কৰ আনচৰ নব বি অঠৰশ তে মচহাৰ মে' অঠাই তাৰিখে সেই জন্ম কৰিলে ঠিক আছে কোঁডি নাচিকৰ

অলগা ঠাই ক'ৰ নাই নাই দেখ এইটা কথা হ'লে আনচৰ কম হ'ব নাই আনচৰ বি আও চি দুইটি জেগা হৈ যাব আমাৰ আনচৰ ঠিক দেখ নেক্সট ৰ অৰ্গানাইজেচন মেডি ভাই সাৱৰকৰ যি সাৱৰকৰ নাই কে কণ গঠন কৰিলে গোটেই অনুষ্ঠান ঠিক অৰ্গানাইজেচন ক'ৰবালৈ মিত্ৰ মেলা ঠিক আছে তাই আৰু বিৰ সাৱৰকৰ ঠিক গণেশ সাৱৰকৰ আৰু বিৰ সাৱৰকৰ যিজনে মিছিকিৰি মহ মাৰাষ্ট্ৰিয়া বনাই মিত্ৰ মেৰা ঠিক অঁ দেখ নেক্সট যিচ অৰ্গানাইজেচন মেডে ভীৰ সাৱৰকৰ ডিঙি হৈ যি আচ্ছা লণ্ডনৰ চিন্তা সময়ৰ সেই পঢ়োঁ সময় ক' অনুষ্ঠান গঠন কৰিলে আনচৰ হ'ব ফি ইণ্ডিয়া সোচাইটি মনে ৰখ পেলাই ফি ইণ্ডিয়া সোচাইটি ঠিক অঁ দেখ আ ফলিং বুকছ অকৰ ঠিক অঁ বিৰ চাবৰ বুক চাগে অঁ তাক ক্ৰনোলজিকেল অৰ্ডৰ সজাইবা বুলি কোৱা ঠিক অঁ দেখ ইণ্ডিয়ান ৱাৰ অফ ইণ্ডিপেণ্ডেন্স এইটিন ফিফটিছেভেন নাই বি মোফাল ৰিভুলি ঠিক হেৰি হিন্দু পেড প্ৰদৰ্শন হিন্দু হুইজি হিন্দু হিন্দুত্ব হিন্দু ত'লে কোন হ'ব দেখ আনচাৰ দেখা পেলাই চিৰিয়েল হৈ যাব দেখ ফাৰ্ষ্ট ই আছিব ঠিক তাৰ আনচৰ কম হ'ব ন এ বি চি ডি ঠিক এ বি চি ডি হৈ যাব আনচাৰ ঠিক আছে দেখ তাৰ দেখি চিৰিয়েল মই লেখিছে ঠিক আছে ন ইণ্ডিপেণ্ডেণ্ট কেনে লেখাইলা উনৈছশ নৰে মোৰ ফালে কলা হৈ যাব হিন্দু প্ৰদৰ্শনী হৈ যাব ঊনৈছশ পঁচিছ আৰু হিন্দুত্ব হিন্দু লেখিবশ অশেৰে ঠিক আছে চিৰিয়েল লেখা হৈছিল ঠিক অঁ নেক্সট যোৱা হিন্দুত্ব হিন্দুত্ব কেখা হৈছিল ৰে আনচৰ মোৰ ন উৈছশ তেইছ মচহে ঠিক আছে হিন্দুত্বক লেখা হৈছিল উনৈছশ তেইছৰে ঠিক আছে ত' থেংক ইউ ভিডিঅ'টো সবসক্ৰাইব কৰি দিয়ক সেই মানুহক সেয়াৰ কৰি দিয়া ঠিক আছে আপোনাৰ একদম কম সময় ৰ বহুত বহুত পঢ়া পঢ়ি কৰোঁ আম প্লেষ্টে অনেক গোটেই ভিডিঅ' চেয়াৰ কৰাহে তাক দেখু ঠিক আছে আও সবসক্ৰাইব কৰি দিয়ক ঠিক আছে থেংক ইউ জয় জগন্নাথ